নমস্কাৰ স্বাগতম জনাইছোঁ আৰু আজি আমি ভিডিঅ'ত এইটোত বেলেগ এটা কথা আলোচনা কৰিম যিহেতু মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা এই দুটা আপোনাৰ দুহেজাৰ একৈছত হ'ব লাগে অৰ্থাৎ আগতে হয় ফেব্ৰুৱাৰীৰ পৰা ঠিক আছে এইবাৰ যিহেতু ক'ভিড নাইণ্টিনৰ কাৰণে সকলোবিলাক চেঞ্জ হৈছে গতিকে আগৰ এইচ এছ এল চি আৰু এইচ এছৰ যি দুটা এক্সাম হ'ব লাগে দুহেজাৰ একৈছত আৰু এই দুটাৰ ডেট অলৰেডি আমাৰ এডুকেশ্যন মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এইটো ঘোষণা কৰিছে ঠিক আছে যিটো কথা উল্লেখ কৰিছে যে যিটো মেট্ৰিক পৰীক্ষা হয় সেইটো হ'ব এঘাৰ মে' তাৰিখৰ পৰা আৰু ইয়াতে ইয়াতে এণ্ডিং ডেট দিয়া নাই কিন্তু এঘাৰ মে'ৰ পৰা হ'ব দুহেজাৰ একৈছ চনৰ আৰু এইচ এছ যিটো এক্সামিনেশ্যন হ'ব সেইটো মে' বাৰ তাৰিখৰ পৰা অৰ্থাৎ এদিন পিছৰ পৰা সেইটো এইচ এছৰ এক্সাম আৰম্ভ হ'ব ঠিক আছে ইয়াতে কথা ৰিজাল্ট ডিক্লেনো দি দি গৈছে ইয়াতে যিটো আপোনালোকৰ এইচ এছ এল চি বা এইচ এছৰ ৰিজাল্ট হ'ব সেইটো দেখিলে কেতিয়া হ'ব এইচ এছ এল চি অৰ্থাৎ মেট্ৰিকৰ হ'ব সাত জুলাই তাৰিখে আৰু যিটো এইচ এছ হ'ব তাৰে ৰিজাল্টটো ঘোষণা কৰিব ত্ৰিছ জুলাই ঠিক আছে দুহেজাৰ একৈছ চনত ত্ৰিছ জুলাইত হ'ব আৰু ইয়াতে এনাউন্সমেণ্টটো তেওঁলোকে ঘোষণা কৰি দিছে আপোনালোকে ইয়াতে চাব পাৰিব যিটো তেওঁ কৈছিলে আৰু যিটো আমাৰ টুইটাৰত তেওঁ টুইটাৰৰ যোগেদি কৈছিলে এই টুইটাৰৰ আমাৰ স্ক্ৰীণশ্বট এটাও দিয়া চা তেওঁলোকে জুম কৰি চাব পাৰিব ঠিক আছে আৰু যিটো চিবি এছ চি আমাৰ যিটো এইখিনি আগৰখিনি চেবা আছিলে যি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছিলে যিটো চি বি এছ ই কৰ্চ সেই চিবিএছ কৰ্চৰ যিটো ক্লাছ টুৱেলভ আৰু টেন অৰ্থাৎ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী তাৰো একজামিনেশ্যনৰ ডেট তেওঁলোকে ডিক্লেয়াৰ কৰিছে যিটো ইউনিয়ন এডুকেশ্যন মিনিষ্টাৰ ঠিক আছে তেওঁ ঘোষণা কৰিছে যে চাৰি মে' দুহেজাৰ একৈছ তাৰিখে হ'ব আৰম্ভ আৰু দহ জুনৰ দুহেজাৰ একৈছলৈকে এই দুটা মানে হেৰিয়ৰ ক্লাছৰ এক্সাম অনুষ্ঠিত হ'ব ঠিক আছে ঠিক আছে এইখিনিয়ে কথা আছিলে আপোনালোকে ভালদৰে যিখিনি মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী দিব তেওঁলোকক নিশ্চয় কথাটো জনাব আৰু সকলোৱে গম পালে কথাটো ভালেই হ'ব তেওঁলোকে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰিব লাগি যাওক